এতিয়া খৰালিৰ বতৰ, এতিয়া কহুৱা শেৱালি ফুলাৰ বতৰ। শীতৰ আগমনৰ লগে লগে আগমন ঘটে বিভিন্ন পৰিভ্ৰমী চৰাই চিৰিকটি। দেশীয় বহু চৰাইৰ উপৰিও বিদেশৰ পৰাও বহু পৰিভ্ৰমী চৰাই চিৰিকটিৰ আগমন ঘটে অসমৰ নদ নদী, জলাশয় আৰু প্ৰকৃতিৰ সেউজীয়া পৰিৱেশৰ মাজলৈ। বিশেষকৈ এই সময়ছোৱাত উজনি অসমৰ ডিব্ৰু চৈখোৱা, মাগুৰি, মথাপুং, বিলকি ধৰি বিভিন্ন ঠাইলৈ আহে জাকে জাকে পৰিভ্ৰমী চৰাই। যা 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 পক্ষী দূৰলো, যা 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 পক্ষী দূৰলো, উৰি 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 যা। কিন্তু পৰিভ্ৰমী চৰাইক আদৰিবলৈ আমি কিমান সজাগ আৰু সচেতন? দেশ বিদেশৰ পৰা পৰিভ্ৰমী চৰাই যাকে আহি সৌন্দৰ্য আৰু শোভা বৃদ্ধি কৰে আমাৰ ৰাজ্যৰ। কিন্তু এই আলহী পক্ষীবোৰক আমি দিওঁনে আলহীৰ সন্মান, দিওঁনে মৰ্যাদা আৰু নিৰাপত্তা? পৰিভ্ৰমী পক্ষীৰ বাবে এতিয়া যেন বধ্যভূমিত পৰিণত হৈছে তিনিচুকীয়া জিলাখনৰ লিডুত নিতৌ নিধন কৰা হৈছে শতাধিক পৰিভ্ৰমী পক্ষী। বৰ্তমান পৰিভ্ৰমী পক্ষীৰ মাংসৰ সোৱাদ লোৱাত ব্যস্ত হৈ পৰিছে লিডুৰ এতিয়া অঞ্চলৰ বাসিন্দা। নিশা হলেই হাতে হাতে মোনালৈ ওলাই আহে একাংশ মাংস লোভী লোক। তিনিচুকীয়া জিলাৰ এখনি অন্যতম ঐতিহ্যমণ্ডিত অঞ্চল মংলাং খামতি গাঁও দিহিং নৈ পাৰত অৱস্থিত এই অঞ্চলটোলৈ প্ৰত্যেক বছৰে আগমন ঘটে লক্ষাধিক চাইবেৰিয়ান পৰিভ্ৰমী পক্ষীৰ। চিলনী প্ৰজাতিৰ এই পক্ষীবোৰে দিনত খাদ্যৰ সন্ধানত দূৰ দূৰণিলৈ গুচি যায়, যদিও নিশা হলেই জিৰাবৰ বাবে আশ্ৰয় লয় অঞ্চলটিৰ সৰু বৰ গছ গছনি। কিন্তু পৰিতাপৰ বিষয় যে প্ৰকৃতিৰ সৌন্দৰ্যৰ অন্যতম আধাৰ এই পক্ষীসমূহক নিশা অন্ধকাৰৰ সুযোগ গ্ৰহণ কৰি একাংশ দুষ্কৃতিকাৰীয়ে মাংসৰ বাবে নিধন কৰে। স্থানীয় বন বিভাগ এই সন্দৰ্ভত জ্ঞাত যদিও আজি পৰ্যন্ত কোনো বিহিত ব্যৱস্থা গ্ৰহণ নকৰাত প্ৰকৃতিপ্ৰেমীসকল চিন্তিত হৈ পৰিছে। অজিত ঘাটোৱাল, দেউতাৰ নাম নৰেশ ঘাটোৱাল। নৰেশ ঘাটোৱাল, ইয়াত কি কৰিব উঠিছিলে বাঘ গছত? চিকাৰা ধৰিব। হা? চিকাৰা ধৰিব। কোনটো বস্তু চিকাৰ চাওঁ? দেখ, কোনটো বস্তু হয় চাবি, উৰি যাব লাগে। ক'ত চাওঁ, খুলচোন। এইটো ধৰ, এইটো ধৰ, বেগৰ পৰা ওলালি ন, এইটো ল, তোৰ বেগৰ পৰা ওলোৱাটো দেখা দে, চাবি কামুৰিব। এইটো এইটো তহঁতি কেনেকৈ ধৰ, এইটো বাঘ গছত? কেতিয়াৰ পৰা আহিছ তই ইয়াত চুৰ কৰিব? কেইটা ধৰিলি আজি? আজি কেইটা ধৰিলি? হিচাপ নাই কৰা। এই চৰাইটো কেতিয়া ধৰ এইটো? ধান পকা চিজনত। চৰাইটো কি কৰ তহঁতি? খাও। কিমান দিনৰ পৰা ধৰিছিলি চৰাইটো? তিনিদিন হ'ল। আৰু আৰু বেলেগ মানুহ ধৰে নেকি? ধেৰ মানুহে ধৰে নেকি? চবেই ধৰে, চবেই খায় নেকি? খায়। তহঁতি আজি কেইজন আহিছিলি? ন দহজন।